মহানগৰীৰ হেদায়তপুৰত অঘটন উন্মুক্ত গাঁতত সোমাল কংগ্ৰেছ নেতা মেহদী আলম বৰাৰ বাহন হেদায়তপুৰত চলি থকা জাইকাৰ নলা নিৰ্মাণৰ কাম আৰু নিৰ্মীয়মান নলাৰ কাষতে আছিল এটা গাঁত সেই গাঁততে সোমাল কংগ্ৰেছ নেতাগৰাকীৰ বাহন জাইকাৰ বিৰুদ্ধে খঙত অগ্নি শৰ্মা কংগ্ৰেছ নেতাগৰাকী একো নাই এইটো এনেকে থৈ গৈছে নহয় ধৰিব নোৱাৰি মই গাড়ীখন ঘূৰাইছো আৰু ইয়াত এই অন দিনা যেনেকৈ ঘূৰাওঁ ইয়াত এইটো এটা মানে আমাৰ কৰিমগঞ্জৰ কেণ্ডিডেট আছিল হাফিজ অছিদাহ চৌধুৰী তেওঁ তাত আহিছিলোঁ মই আহি পেলাই আৰু অলপ দেৰি মানে তাৰপিছত তেওঁ নাই কাৰণে মই ঘূৰাই ঘূৰাব লৈছোঁ তেতিয়া প্ৰায় নটা বাজে এই নটা বজাৰ পৰা ইয়াত এনেকৈয়ে আছোঁ গোটেই গাঁৱৰ এই অঞ্চলৰ মানুহ এইবিলাক দাঙিলে কিবা কৰিলে নাই গাড়ীখন নুঠে এই যে দায়িত্বহীন জাইকাৰ যিটো দায়িত্বহীন মানে তেওঁলোকৰ কাম কাজ গোটেই গুৱাহাটী মহানগৰৰ মানুহবিলাকক সিহঁতি দুৰ্বক বুলি ভাবিছে আৰু যি পায় তাকে কৰিছে য'তেই পায় যেনে ঠিক আছে কাম কৰিবই লাগিব ডেভলপমেণ্টৰ কথা আছে কাম কৰিবই লাগিব কিন্তু কাম কৰি ৰাইজৰ বিপৰ্যস্ত হোৱাকৈ কাম কৰিব নালাগে নহয় কাম কৰিছোঁ এতিয়া এনেকুৱা ব্যৱস্থা